কলেজত নামভৰ্তিৰ নামত দৰিদ্ৰ সীমাৰেখাৰ তলৰ ছাত্ৰ-ছাত্ৰীৰ পৰা ধন লব নোৱাৰিব। কাহানিবাই এই কথা ঘোষণা কৰি থৈছে মুখ্যমন্ত্ৰীয়ে। মুখ্যমন্ত্ৰী ঘোষণালৈ কেৰেপ নকৰি বিপিএল কাৰ্ড থকা পৰিয়ালৰ ছাত্ৰ-ছাত্ৰীৰ পৰা 650 টকাকৈ নামভৰ্তিৰ মাচুল লৈ বিপদত পৰিল পূব বংশৰ মহাবিদ্যালয়ৰ অধ্যক্ষ। এক নিৰ্দেশযোগে উচ্চ শিক্ষা বিভাগে নিলম্বিত কৰিলে অধ্যক্ষ ডক্টৰ প্ৰণীতা বৈশ্যক। প্ৰণীতা বৈশ্য বাইদেউ, যিটো আমাৰ এডুকেশ্যন ডিপাৰ্টমেণ্টৰ ফালৰ পৰা ছাছপেঞ্চন অৰ্ডাৰ এটা ওলোৱা বুলি আমি গম পাইলোঁ। এই পইচা যিটো এডিশ্যনেল আমি পইচাটো ল'লোঁ, এই পইচাটো যে ল'লোঁ সেই কথাটো আমাৰ বাইদেউ ইতিমধ্যে ডি এইচ চিত আমাৰ কমিশ্যনাৰ বাইদেউক ডাইৰেক্টৰ বাইদেউক আমাক এই কথাটো জনাইছে যে আমাৰ এইটো ভুলতে লোৱা গ'ল, আমি গোটেই পইচাখিনি আমি ৰিটাৰ্ণ কৰিম ষ্টুডেণ্টখিনিক। দৰিদ্ৰ সীমাৰেখাৰ তলৰ ছাত্ৰ-ছাত্ৰীৰ নাম ভৰ্তিৰ নামত বেপাৰ চলাই ৰাইজৰ ৰোষত পৰিছে ধিং মহাবিদ্যালয়ৰ কৰ্মচাৰী আলিমুদ্দিন। দুজন ছাত্ৰৰ পৰা নাম ভৰ্তিৰ বিনিময়ত 14,000 টকা লোৱাৰ অভিযোগ উঠিছে আলিমুদ্দিনৰ বিৰুদ্ধে। টকা লৈছে মানে 7,000 টকা মোৰ পৰা লৈছে, 7,000 আৰু মোৰ ভাই এটা আছে তাৰ পৰা লৈছে 7,000 টকা, মোৰ 14,000 টকা লৈছে। কিন্তু 14,000 টকা দিও নাম ভৰ্তি নোহোৱাত ভুক্তভোগী ছাত্ৰৰ মুখেৰে ৰাজহুৱা হৈ পৰিল ঘটনাটো। ইমানৰ পাছতো ধিং মহাবিদ্যালয় কৰ্তৃপক্ষৰ নিৰৱতাত ৰহস্যৰ গোন্ধ পাইছে স্থানীয় লোকে। উপৰুৱা ধন ঘটিবলৈ গৈ ৰাইজৰ ৰোষত পৰিল মৈৰাবাৰীৰ এজন গাঁও প্ৰধান। সাধাৰণ প্ৰমাণ পত্ৰ এখন কিম্বা এটা চহীৰ বিনিময়ত ধন দাবী কৰা গাঁও প্ৰধান আব্দুল লতিফক আবদ্ধ কৰিলে উৰলকটা গাঁৱৰ একাংশ লোকে। ঘৰৰ কাৰণে গৈছিলো চৰকাৰী ঘৰৰ কাগজ আনিবলৈ, সি কৈছে পইচা লাগে, কাগজটো নিদিয়ে, তেতিয়া মই 1,000 টকা দি আনিছো। কাগজটো নিদিয়ে, ৰাইজৰ ৰোষত পৰা ভুক্তভোগীক উদ্ধাৰ কৰি থানালৈ লৈ যাবলগীয়া হল মৈৰাবাৰী আৰক্ষীয়ে। ব্যুৰো ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।